নমস্কাৰ, মই সেমিম আৰু আপোনালোক সকলোকে মই পুনৰবাৰ মোৰ চেনেললৈ স্বাগতম জনাইছোঁ। আৰু আজিও মই এগৰাকী অতিথি আমন্ত্ৰণ কৰি আনিছোঁ আৰু তেখেত হৈছে আপোনালোক সকলোৰে এগৰাকী জনপ্ৰিয় এষ্ট্ৰলজাৰ ডক্টৰ পৰশমণি। আপোনাক স্বাগতম জনাইছোঁ। নমস্কাৰ। চ' আজিও আপোনাক আমন্ত্ৰণ কৰি আনিছোঁ। আগৰ ভিডিঅ'টোত মানে বিৰাট ভাল পাইছে মানুহে, গতিকে আকৌ মই মাতিবই লাগিব। বহুতে কমেণ্ট কৰি আছে যে এবাৰ এইটো টপিক লাগে, টপিক বহুত টপিক থাকে জানিবলগীয়া। চ' আজি অৱশ্যে মই সৰু সৰু কেইটামান টপিক আপোনাৰ লগত মানে ডিছকাছ কৰিব বুলিয়ে কৈছোঁ। এটা বস্তু মই মানে সুধিব বিচাৰিছোঁ যে বৰ্তমান সময়ত মানুহৰ হাতত ব্ৰেচলেট, আঙুঠিটো থাকে, খুব মানে ব্ৰেচলেট পিন্ধে বিভিন্ন ধৰণৰ। আজি কেইদিনমান আগতে মই এগৰাকী বাৰ হাতত আছোঁ, মানে ইমানমান ব্ৰেচলেট পিন্ধে। হয়, চ' ব্ৰেচলেট পিন্ধিলে মানে কি, মানে কিবা ভাল হয় নেকি? চাওক, এষ্ট্ৰলজিৰ বিভিন্ন ধৰণৰ ৰেমেডিজ থাকে। যে আগতে জেম ষ্টোনবিলাক মানুহে পিন্ধিছিলে, তাবিজ পিন্ধিছিলে, তো এই ধৰণৰ সকলোবিলাক ৰেমেডিৰে এটা পাৰ্ট হ'ল ক্ৰিষ্টেল থেৰাপি। তো ক্ৰিষ্টেলৰ কিছুমান ব্ৰেচলেট পোৱা যায়, যেনেকৈ ৰাহু কেতু শনিৰ কাৰণে, যেনেকৈ আমি গমেট ৰাহুৰ কাৰণে গমেট, আপোনাৰ ৰক্তবাল পিন্ধো আমি মংগলৰ কাৰণে, পোকৰাজ পিন্ধো বৃহস্পতিৰ কাৰণে, তেনেকৈও কিছুমান ক্ৰিষ্টেলছ পোৱা যায়। যেনে ধৰক আপুনি পোকৰাজ পিন্ধিব পৰা নাই, তেতিয়াহ'লে আপুনি এষ্ট্ৰলজাৰে কয় যে আপুনি টপাজ পিন্ধক। তাকে নকৰি কিছুমানে কি কৰে, চিট্ৰিন বুলি এডাল ক্ৰিষ্টেল পায়, সেই ক্ৰিষ্টেলৰ ব্ৰেচলেটো পিন্ধিব পাৰে। ব্ৰেচলেট কি হয়, এনাৰ্জিবিলাক অতি সোনকালে এবজৰ্ব হয় আৰু সোনকালে কাম কৰে। কিন্তু কথাটো হ'ল, ক্ৰিষ্টেলবিলাক তাৰ যিটো মানে পিউৰিটিটো এতিয়ালৈকে কোনো মানে মানে কোনো চাৰ্টিফিকেট নাইকিয়া, সেইটো কাৰণে অলপমান কেতিয়াবা প্ৰব্লেম হয়। কিন্তু আদাৰৱাইজ ক্ৰিষ্টেলছবিলাক যদি ধাৰণ কৰে তেতিয়াও বহুত ভাল। আৰু সেয়েহে ক্ৰিষ্টেলবিলাকৰ দামবিলাক কম্পেৰেটিভলি ষ্টোনতকৈ বহুত বেছি কম হয়, ইজিলি আপুনি পিন্ধিব পাৰে। কিন্তু এজন মানুহে যদি তিনিডাল বা চাৰিডালকৈ বেছি ক্ৰিষ্টেল পিন্ধা ষ্টাৰ্ট কৰে, তেতিয়া তাৰ কিন্তু নেগেটিভ এনাৰ্জিও আহে, কাৰণ ক্ৰিষ্টেলে এবজৰ্বশ্যন কেপাচিটি বহুত বেছি থাকে। গতিকে যদিহে আপোনাৰ নেগেটিভ এনাৰ্জি যদি এবজৰ্ব কৰিবলৈ আপোনাৰ বডিলৈ লৈ যায়, তেতিয়াহ'লে সেইখিনি নিগেটিভ কৰিব। গতিকে ক্ৰিষ্টেলবিলাক ক্লিনজিং কৰাটো বহুত বেছি ইম্পৰ্টেণ্ট। আপুনি অনলাইনত পালে বা ক'ৰবাৰ পৰা কিনি পেলাই ডাইৰেক্ট পিন্ধিলে নহ'ব, তাক সদায় পিউৰিফিকেশ্যন কৰিব লাগিব, ৰেকি এনাৰ্জিৰ দ্বাৰা বা বিভিন্ন ধৰণৰ এঞ্জেলিক এনাৰ্জিৰ দ্বাৰা তাক পিউৰিফাই কৰি পিন্ধিব লাগিব। আমাৰ মাজে সময়ে তাক ক্লিনজিং কৰি থাকিব লাগিব। বিশেষকৈ সাধাৰণভাৱে ক্লিনজিং কৰিব কাৰণে নিমখ পানী ডুবাই পেলাইও বহুতে ক্লিনজিং কৰে। গতিকে ক্লিনজিং কৰিহে আৰু এনাৰ্জাইজ কৰিহে ক্ৰিষ্টেল পিন্ধিলে ভাল ফল লাভ কৰা যায়। নিজে পিন্ধিলে নহ'ব, ডেফিনেটলি, কাৰণ যিকোনো আপোনাৰ কাৰণে যেন ক্ৰিষ্টেল দৰকাৰ, সেইখন মোৰ কাৰণে ইম্পৰ্টেণ্ট মানে দৰকাৰ নহ'বও পাৰে। আৰু এই বস্তুটো সদায় মানে যিকোনো এজন ব্যক্তিৰ পৰা, যোনে এইবিলাকৰ প্ৰেক্টিছ কৰে তেওঁৰ পৰা চাই পেলাই ল'ব লাগে। আৰু দেখিবলৈ বৰ ধুনীয়া হয় আৰু লেডিজবিলাক, লেডিজসকলৰ মাজত বহুত এইটো ফেমাছ হৈ গৈছে। আৰু যদি চাই, বিশেষকৈ অসমত ক্ৰিষ্টেলটো মই প্ৰথমতে আনিছিলোঁ, প্ৰথমতে ক্ৰিষ্টেলটো, কিন্তু আজিৰ তাৰিখত মই লাষ্ট ওৱান ইয়েৰৰ পৰা ক্ৰিষ্টেল মই বন্ধ কৰি দিছোঁ। কিয়নো ইমান ফেক ক্ৰিষ্টেল আহি গৈছে, 150-200 ৰুপিজত চিট্ৰিনৰ ব্ৰেচলেট এতিয়া মানে এভেইলেবল হৈ গৈছে মাৰ্কেটত। তো এইটো এটা প্ৰব্লেম। আৰু ক্ৰিষ্টেলৰ আচল গুণাগুণটো পাবৰ কাৰণে কিন্তু আপুনি ভাল ক্ৰিষ্টেল ল'ব লাগিব, কিন্তু ভাল ক্ৰিষ্টেল আজিৰ তাৰিখত মাৰ্কেটত খুব কম পোৱা যায়। গতিকে এই ক্ৰিষ্টেলৰ ব্যৱহাৰটো কৰাৰ ক্ষেত্ৰত কিন্তু আপুনি তাৰ যিটো পিউৰিটিটো চাই ল'ব লাগিব। আৰু ক্ৰিষ্টেল বস্তুটো যে নিউমাৰলজিকেল, যেতিয়া ডেট অফ বাৰ্থত কিছুমান নাম্বাৰ মিচিং থাকে, সেই নাম্বাৰবিলাকৰ কাৰণে ক্ৰিষ্টেল বহুতে ব্যৱহাৰ কৰে। বিশেষকৈ ৰোজ কোৱাৰ্টজ ক্ৰিষ্টেলটো লেডিসকলৰ কাৰণে খুব বেছি ভাল। তাৰপিছত ৰেড জেছপাৰ বুলি এটা ক্ৰিষ্টেল আছে, সেইটোও বহুত ভাল। এমেথিষ্ট ক্ৰিষ্টেল বাচ্চাবিলাকৰ কাৰণে ভাল, কনচেনট্ৰেশ্যনৰ কাৰণে আপোনাৰ মুন ষ্টোনৰ ব্ৰেচলেট পোৱা যায়, কিন্তু পিন্ধিব পাৰে। বিশেষকৈ যদি ফাইনেন্সিয়েল কোনো প্ৰব্লেম আছে, ফাইনেন্সিয়েল প্ৰব্লেম, তেতিয়াহ'লে পাইৰাইট বুলি এডাল ক্ৰিষ্টেল আছে, পাইৰাইট ক্ৰিষ্টেলো পিন্ধিব পাৰে। এতিয়া ক্ৰিষ্টেল আপুনি ব্ৰেচলেট হিচাপে পিন্ধিব পাৰে, লকেট হিচাপে পিন্ধিব পাৰে, বা তাক ক্ৰিষ্টেলৰ টাম্বল ষ্টোন হিচাপে লগত ৰাখিবও পাৰে। গতিকে ক্ৰিষ্টেলৰ আপুনি অকল ব্ৰেচলেট পিন্ধিম বুলি নহয়, যিকোনো কামতে ইউজ কৰিব পাৰে। অভাৰঅল কথা হ'লে ক্ৰিষ্টেল থেৰাপি, ক্ৰিষ্টেল থেৰাপিটো কিন্তু মেডিকেল ছায়েন্সৰ লগত জড়িত বস্তু। কাৰোবাৰ যদি বেমাৰ আজাৰ হৈ আছে, তেতিয়াও কিন্তু ক্ৰিষ্টেল ব্যৱহাৰ কৰে। গতিকে আজিৰ তাৰিখত যিবিলাকে ব্ৰেচলেট পিন্ধি আছে পিন্ধিব পাৰে, সেইটো এটা অল্টাৰনেটিভ থেৰাপি, অল্টাৰনেটিভ আপোনাৰ এটা আইটেম হ'ব পাৰে। যে আপুনি জেমষ্টোন পিন্ধা নাই, গতিকে ক্ৰিষ্টেল পিন্ধিছে, ক্ৰিষ্টেল যদি কোনোবাই পিন্ধা নাই মন্দিৰ গৈছে, তো আমি অল্টাৰনেটিভ আছে 24th কি কৰোঁ, এজন মানুহক গোটেইকেইটা অপশ্যন দি দিওঁ। যেনে ধৰক আপোনাৰ বৃহস্পতিটো বেয়া হৈ আছে, তেতিয়া আমি ক'ম যে আপুনি পোকৰাজ পিন্ধক। যদি পোকৰাজৰ বাজেট নাই, তেতিয়াহ'লে আপুনি চিট্ৰিন বা টপাজ লওক। যদি সেইটো বাজেট নাই, তেতিয়া আপুনি ব্ৰেচলেট পিন্ধিব পাৰে। তাকে যদি আপুনি পাৰা নাই যে মই মন্দিৰ যাব বিচাৰিছোঁ, তেনেহ'লে আপুনি যিকোনো মা তাৰা মন্দিৰ যাব পাৰে, নহ'লে উগ্ৰতৰা মন্দিৰ যাব পাৰে, তেতিয়াও বৃহস্পতিৰ কাৰণে ভাল। বোলে মই এইবিলাক একো কৰিব বিচৰা নাই, মই একেবাৰে সাধাৰণভাৱে কৰিছোঁ, 10 টকাটো খৰচা নহওক। তেতিয়াহ'লে কি কৰে, কলগছৰ শিপা আৰু হালধি, কলগছৰ শিপা আৰু হালধিৰ, যদি শিপা বা হালধি এক পিচ আপুনি যদি হালধীয়া কাপোৰত মেৰিয়াই পেলাই হাতত পিনে, ছেম ৰিজাল্টেই পাব।
এইবিলাকৰ শ্বৰ্টকাট যিবিলাক টেকনিক হয় এইবিলাক টেকনিক ইউজ কৰি কিনো আপুনি বৃহস্পতি গ্ৰহটো সুপ্ৰসন্ন কৰিব পাৰে। সেই ঠিক সেইদৰে এইবিলাক সকলো ধৰণৰ এটা ষ্টেপ থাকে, যি ষ্টেপে আপুনি ফ'ল' কৰে, যিটো ষ্টেপত আপুনি কানেক্ট হ'ব পাৰে সেইটোৱে আপুনি ইউজ কৰিব। আৰু ব্ৰেচলেট কিমান ধৰণৰ ব্ৰেচলেট আছে? বিভিন্ন ধৰণৰ ব্ৰেচলেট আছে, আপুনি মোৰ দেন 200+ ব্ৰেচলেট পোৱা যায়। আৰু সেই ব্ৰেচলেটবিলাকৰো বিভিন্ন ধৰণৰ কাম থাকে, বিশেষকৈ বাহিৰৰ দেশত ব্ৰেচলেটক এষ্ট্ৰলজিৰ লগত তেওঁলোকে লাইন আপ কৰাই নাই। ব্ৰেচলেটটো তেওঁলোকে মেডিকেল থেৰাপি হিচাপে ইউজ কৰে, কাৰোবাৰ হাৰ্টৰ পেচেণ্ট তেওঁলোকক কিছুমান ক্ৰিষ্টেল দিয়ে, এইধৰণে ক্ৰিষ্টেল থেৰাপি মেডিকেল ছায়েন্সৰ লগত জড়িত বস্তু। কিন্তু এতিয়া আমাৰ অসমত ইণ্ডিয়াত কি হৈছে, এইটো এষ্ট্ৰলজিৰ লগত লৈ পেলাই কৰা হৈছে। জেমষ্টনটো বহুত ক্ষেত্ৰত আগতে আপুনি যদি ৱেষ্টাৰ্ণ কাণ্ট্ৰিত যায় সেইটো মানে আপোনাৰ মেডিকেল ছায়েন্সৰ যিবিলাক বেমাৰ থাকে সেই বেমাৰ লগৰ কাৰণেহে এইটো ইউজ কৰে। ঠিক আছে, আৰু ৰাহু কেতুৰ কথা মই সুধিছোঁ, ৰাহু কেতুৰ কাৰণে কিবা ঘৰুৱাভাৱে কিবা চাওক, ৰাহু কেতুৰটো মই আমি অল্টাৰনেটিভ আছে 24 ৰাহু কেতুৰ আমি সদায় ঘৰুৱা উপায় ব্যৱহাৰ কৰোঁ। কাৰণ ৰাহু কেতু শনি এইকেইটা বস্তু যেনেকৈ আমাৰ ইমানকেইটা প্লেনেট আছে, 9টা প্লেনেট আছে, কোনো চবেই ভাবি থাকে ৰাহু কেতু শনিয়ে বেয়া, কিন্তু কোনো প্লেনেটেই বা কোনো নাম্বাৰে কোনো ব্যক্তিয়েই আপোনাৰ পাৰফেক্ট নহয়। আপুনি যদি চাই আপোনাৰ পিতৃ মাতৃ তেওঁ পাৰফেক্ট নহয়, আপোনাৰ যদি কোনোবা গুৰু আছে তেওঁ পাৰফেক্ট নহয়, পাৰফেক্ট এটাই মাত্ৰ হ'ব পাৰে, সেইটো হৈ গ'ল আপোনাৰ ভগৱান। যে আমাৰ যিটো লাইফৰ সকলো বস্তুৱেই হৈছে কি এটা মানে আপোনাৰ পেকেজ ছিষ্টেম, যেনেকৈ আমি যেনে হলিডে পেকেজবিলাক ট'ৰ পেকেজবিলাক লওঁ, যে দুটা পেকেজ যদি থাকে এইটো পেকেজো ভাল সেইটো পেকেজো ভাল, চবৰ পৰা অলপ অলপ ভাল বেয়া থাকে, ৰাহু কেতুৰো ভাল বেয়া থাকে। ৰাহুৱে আপোনাক যদি বিচাৰে, ডক্টৰ হিমন্ত বিশ্ব শৰ্মা যেনেকৈ আজি মুখ্যমন্ত্ৰী হৈছে আৰু বহুত ওপৰলৈ যাবলৈ গৈ আছে, তেওঁ ৰাহুৱে কৰি আছে। তো ৰাহু বেয়া বুলি ক'ব নোৱাৰে, পলিটিক্সৰ কাৰণে ৰাহু বেছি ভাল। শনিৰ বহুত ক্ষেত্ৰত আপোনাৰ সুবিধা লগাই দিয়ে, বিশেষ ৰাজপাত দখলৰ ক্ষেত্ৰতো শনিয়ে সহায় কৰে, গতিকে ৰাহু কেতু শনি ভয় কৰিব নালাগে। ৰাহু কেতু শনি আপুনি যিটো কুৱেশ্যন কৰিছিলে যে ঘৰুৱাৰ পৰা আমি কি কৰোঁ, তো ৰাহু কেতু শনিৰ কাৰণে যদিহে আপুনি অসমত আছে তেতিয়াহ'লে বিশেষকৈ ৰাহু আৰু কেতুৰ কাৰণে, ৰাহুৰ কাৰণে যাব লাগে ছিন্নমস্তা মন্দিৰ, কামাখ্যাৰ দশ মহাবিদ্যাৰ ছিন্নমস্তা মন্দিৰ যাব পাৰে। কেতুৰ কাৰণে আপুনি যাব পাৰে ধূমাৱতী মন্দিৰ আৰু দক্ষিণাকালী মন্দিৰ যাব লাগে যদিহে আপোনাৰ শনি প্ৰব্লেম হৈ আছে। শনিৰ কাৰণে আপুনি হনুমান মন্দিৰ যাব পাৰে, শনি মন্দিৰ যাব পাৰে। আৰু যদি কোনোবা যদি হৈছে মই মাজাৰত যাওঁ বুলি, মাজাৰতো যদি আপুনি যায় শনি ৰাহু কেতুৰ সমস্যাৰ পৰা হাত সাৰিব পাৰিব। এইকেইটা হ'ল মন্দিৰ ভিজিট। তাৰ বাহিৰে আপুনি যদি ভাবিছে মই ঘৰুৱাভাৱে কি কৰোঁ, তেতিয়াহ'লে ৰাহু কেতু শনিৰ উপায় হিচাপে লাল কিতাপ আমি যিহেতু ফ'ল' কৰোঁ, লাল কিতাপত কি হয়, যদি কাউৰীক আপুনি যিকোনো ৰুটি খুৱাব পাৰে, তেলত দিয়া ৰুটি বা অলপ চেনি মিক্স কৰি ৰুটি খুৱাব পাৰে, তেনে শনি গ্ৰহৰ পৰা আপুনি হাত সাৰি থাকিব পাৰিব। বিশেষ কুকুৰক যদি আপুনি খাদ্য খুৱায়, নিজৰ খোৱা খাদ্যৰ অকণমান অংশ যদি কুকুৰক খুৱায় বা এনেও বিস্কিট বা এই ধৰণৰ বস্তু খুৱাই থাকে, তেতিয়া ৰাহু আৰু কেতুৰ পৰা আপুনি হাত সাৰি থাকিব পাৰে। যদি ঘৰুৱাভাৱে আপুনি চলি চাই ঘৰৰ কাৰ লগত সম্বন্ধ ভাল ৰাখিলে আপুনি ৰাহু কেতু শনি ভাল হ'ব। আমি মানে যদি আমি ভাবোঁ মামা আৰু খুৰাক আমি শনিৰ লগত তুলনা কৰোঁ, যদি আমি মামা আৰু খুৰাৰ লগত যদি সম্বন্ধ ভালে ৰাখে তেতিয়া শনি গ্ৰহ ভাল হ'ব। ৰাহু কেতুৰ কাৰণে সদায় নিজৰ যদি কোনোবা বিবাহিত ব্যক্তি আছে শাহু শহুৰ তেওঁলোকৰ লগত, নহ'লে কেতুৰ কাৰণে বিশেষকৈ যিবিলাক শিক্ষক বা এই ধৰণৰ মানুহ থাকে, যোনে জ্ঞান দিয়া মানুহ থাকে, তেওঁলোকৰ লগত সম্পৰ্ক সদায় ভাল ৰাখিব লাগে। বিশেষ কুকুৰক বা বাটৰ কুকুৰক, ঘৰুৱা কুকুৰৰ কথা কোৱা নাই, বাটৰ কুকুৰক যিমান পাৰে আপুনি খাদ্যবস্তু দিয়ক, শিলগুটি বা এই ধৰণৰ বস্তু দলিয়াব নালাগে। এই ধৰণৰ ৰাহু কেতু শনিৰ কাৰণে ভাল। আৰু বিশেষকৈ শনিৰ কাৰণে যদি কওঁ, ফিজিকেলি চেলেঞ্জ যিবিলাক ব্যক্তি আছে তেওঁলোকে যিমান পাৰে আপুনি সহায় কৰক, তেতিয়া ৰাহু কেতু শনিৰ পৰা আপুনি হাত সাৰি থাকিব পাৰিব। এইটো হ'ল। তাৰ বাহিৰে যদি আপুনি ভাবে ঘৰুৱা আৰু কিবা তাবিজ আমি নলওঁ বা তাবিজ ক্ৰিষ্টেল নলোৱা পায়, তেনেহ'লে আপুনি কি কৰিব পাৰে, মূল পায়, বিভিন্ন ধৰণৰ মূল পায়, বেলগছৰ শিপা বহুতে পিন্ধিব পাৰে, নহ'লে আপোনাৰ শনিৰ কাৰণে আপুনি যদি আহন গছৰ তলত চাকি দিয়ে বা আহন গছৰ শিপাও যদি লগত ৰাখে তেতিয়াও কিন্তু শনি গ্ৰহৰ পৰা হাত সাৰি থাকিব পাৰে। ঠিক আছে, এতিয়া আপোনাক সুধিছোঁ মই হাত চোৱাৰ কথা, মই সুধিব লাগিব, বহুতে হাত চাই পেলাই মানে মই হস্তৰেখা বিচাৰ নকৰোঁ, কিন্তু হস্তৰেখাও এটা এষ্ট্ৰলজিৰ এটা পাৰ্ট হয়, বহুত বহুত পুৰণা দিনৰ পৰা এইটো চলি আহিছে। হস্তৰেখাও আপুনি চাব পাৰে, কিন্তু হস্তৰেখাত কি হয় কি, হস্তৰেখা চাবৰ কাৰণে বহুত ধৰণৰ কথা, হাতৰ ৰেখাবিলাকো মাজে মাজে চেঞ্জ হয় নিজৰ কৰ্মৰ দ্বাৰা। আৰু কি হয়, হাতৰ ৰেখা চাওঁতে বহুত তাৰ সূক্ষ্ম দৃষ্টিভংগীৰে চাব লগা হয়, আৰু হাতৰ ৰেখা বহুত বাচ্চাও আপুনি চাব নোৱাৰে, ডেভেলপেই নহয় কিছুমানৰ, বহুতে কাম কৰাৰ ফলতো হাতৰ ৰেখাবিলাকো নাইকিয়া হৈ যায়। গতিকে হাতৰ ৰেখা চোৱাৰ ক্ষেত্ৰত অলপ ভালকৈ তাক অধ্যয়ন কৰিব লাগে, সময় দিব লগা হয়, যিহেতু আজিকালি মানুহৰ সময় বহুত অভাৱ, গতিকে হস্তৰেখা চাই পেলাই প্ৰেডিকশ্যন কৰাৰ ক্ষেত্ৰত অলপ অসুবিধা হৈ পৰে। কিন্তু হস্তৰেখা বহুত ভাল ভাল প্ৰেডিকশ্যন দিব পৰা যায় যদিহে তাক ভালকৈ অধ্যয়ন কৰা যায়, মানে হস্তৰেখা চেঞ্জ হয় পিছলৈ। চেঞ্জ হয়, ঠিক আছে। এবাৰ সুধিছোঁ মানে বিয়াৰ সময়ত কি কৰে, বিশেষকৈ হিন্দু ধৰ্মত ল'ৰা ছোৱালীৰ কুণ্ডলী মিলাই পেলাই বিয়া পাতে ন, কিন্তু ইমান ধুনীয়াকৈ কুণ্ডলী মিলাই পেলাই বিয়া পতাৰ পিছতো কিন্তু বহুত ক্ষেত্ৰত দেখিবলৈ পাই সিহঁতৰ মানে সংসাৰখন বেছিদিন নিটিকে। হয়, তো কি ক'ব এই ক্ষেত্ৰত বৈবাহিক ক্ষেত্ৰত আজিৰ
আজি তাৰিখত হোলচেলৰ প্ৰব্লেম চলি আছে, মানে এজন দুজনৰ আপুনি যদি যিকোনো ঘৰতে যায় ক'ৰবাৰ নহয় প্ৰব্লেম চলি আছে। ইয়াৰ কথা হৈ কয় কি অকল ৰাহি যোৱাটো চালি নহয়, এষ্ট্ৰলজি ৰাহি যোৱা যিখিনি আমি চাওঁ 36 গুণ মিলাওঁ সেই 30% একচুৱেলি কাম হয়, বাকী 70% তেওঁলোকৰ মেণ্টেল ফ্ৰিকুৱেঞ্চি মিলিছে নে নাই। এজন ব্যক্তিৰ মেণ্টেল ফ্ৰিকুৱেঞ্চি যদি আপুনি যিকোনো মাজত আপোনাৰ লগতে যদি 10 ল'ৰাৰ লগত মই আপোনাৰ ৰাহি যোৱা মিলাওঁ তাৰ 7 লগতে মিলি যাব, কিন্তু 7 লগতে আপোনাৰ মেণ্টেল ফ্ৰিকুৱেঞ্চি নিমিলিব। গতিকে মেণ্টেল ফ্ৰিকুৱেঞ্চি মিলিব লাগিব, তাৰপিছতে আমি ৰাহি যোৱাটো চাব লাগে। আৰু অকল ৰাখিটো চালি নহয়, 36টা গুণ মিলাব লাগিব প্ৰথম কথা। ছেকেণ্ড কথা হ'ল যে 7 হাউচৰ যিটো লৰ্ড, সেই লৰ্ডটো ক'ত বহি আছে সেইটো বহুতে ইগন'ৰ কৰে। প্ৰথমতে ৰাখিটো চাই লয় যে ৰাখি মিলিছে গতিকে ধুনীয়া স্বৰ ৰাখি ৰাজযোৰা ধুনীয়া বিয়া হ'ব, সেইটো নহয়। তাৰপিছত আকৌ 36টা গুণ মিলিব লাগিব, সেই মিলাৰ পিছতো আপোনাৰ 7 হাউচৰ লৰ্ডটো ক'ত বহি আছে, 6 হাউচত বহিছে নে 8 হাউচত বহিছে, সেইবিলাকো চাব লগা হয়। মাংগলিক নন মাংগলিক কাল সৰ্পদোষ এই ধৰণৰ যদি কিবা প্ৰব্লেম আছে সেইবিলাকো চৰ্ট আউট কৰি ল'ব লাগে থাকে। যদিহে মাংগলিকৰ সমস্যা থাকে তেতিয়াহ'লে 28 বছৰৰ আগত কেতিয়াও বিয়া পাতিব নালাগে। 28 বছৰৰ আগত যদি বিয়া পাতে বৈবাহিক জীৱন কিন্তু অসুবিধা হয় যদিহে মাংগলিক হয়। সেইখিনি ধুনীয়াকৈ চাই ল'ব লাগে। ঠিক আছে, এতিয়া মই সুধিছোঁ আপোনাক, মানে সুধো বেছি বহলাই ক'ব নালাগে, ক'লে হ'ব। আপুনি বহুত মানে কি বুলি কয় শ্মশানত যায় আপুনি পূজা পাতল কৰে, ৰাতি বহুত দেৰিলৈকে কৰে, আপোনাৰ ভয় নালাগে নে ইমান ৰাতি যে যায়? চাওক, শ্মশানৰ কথা কোৱা গ'লে শ্মশান বা সমস্থান, তাত ইকুৱেলিটিৰ আমি কথা কওঁ, গতিকে তাত ভয় খাবলগীয়া একো কৰা মানুহে একচুৱেলি তেনেকৈ নাজানে যে শ্মশান বুলি ক'লে ভয় লগা বস্তু, তাত আমি একো বেয়া নকৰোঁ। আৰু বিশেষকৈ মন কৰিব যিবিলাকে ভগৱান নামানে নাস্তিক তেওঁলোকে কিন্তু শ্মশান লৈ ভয় কৰে, তো এইটো আকৌ বহুত ডাঙৰ কথা। কিন্তু শ্মশান বুলি ক'লে মানুহে যে কিবা বেয়া কামেই কৰিব যায় নেকি, কিন্তু শ্মশানত কিহৰ কাৰণে আমি যাওঁ, শ্মশানত যেতিয়া আপুনি পূজা কৰে যে বিশেষ ৰাতি মই কিয় চুজ কৰোঁ, দিনতো কৰিব পাৰি, শ্মশানৰ এনেকুৱা কোনো ধৰণৰ ৰাতি বা দিন বুলি কোনো কথা নাই, কিন্তু জেনেৰেলি আমি যোৱা চাই গোটেই পৃথিৱীখনৰ ডাৰ্ক এনাৰ্জিটো বেছি থাকে, 73% ব্লেক হোল এনাৰ্জি বা ডাৰ্ক এনাৰ্জিটোৱে বেছি থাকে, গতিকে ডাৰ্ক এনাৰ্জি আমি যেতিয়া আমি কানেক্টিভিটি লগাবৰ কাৰণে সুবিধা হয়। আৰু দিনৰ ভাগত যদি শ্মশানত আমি কাম কৰিব যায় বিভিন্ন মানুহে আহি আপোনাক ডিষ্টাৰ্ব দিব পাৰে আপোনাক আপোনাৰ যিটো কৰ্মত, গতিকে আমি ৰাতি চুজ কৰোঁ। আৰু ৰাতি যেতিয়া পূজা কৰা যায় ৰাতি পূজা কৰিলে অতি সোনকালে কানেক্ট হ'ব পাৰে, তাত আমি ভূত পিশাচৰ লগত কথা পাতিব নাযাওঁ, তাত মহাকাল মহাকালীৰ লগত কানেক্ট হ'বৰ কাৰণে যোৱা যায়। আৰু শ্মশান বুলি ক'লে এটা মনত ৰাখিব, সমস্থান য'ত ধনী দুখীয়া উচ্চ নিজ জাতি ভেদ সকলো নাইকিয়া হয় সমানে যায়। আপুনি যদি যায় কোনোবা এটা মন্দিৰত আপুনি VIP আপোনাক আগত দিব, কোনোবা সাধাৰণ মানুহ তেওঁ পিছত আহিব, কিন্তু শ্মশানত সেই একেই। আৰু পঞ্চভূতৰ দ্বাৰা মানুহৰ শৰীৰ গঠন হয় আৰু সেই শ্মশানতেই পঞ্চভূতত বিলীন হয়, গতিকে শ্মশানত শিৱ থাকে, শ্মশানত মা কালী থাকে, শ্মশানতে সকলো মানুহৰ ইগো অহংকাৰ চব ধ্বংস হয়, গতিকে শ্মশানটো সদায় পবিত্ৰ ঠাই বুলি আমি গণ্য কৰোঁ আৰু সেইটো কাৰণে শ্মশানত আমি গৈ থাকোঁ। আৰু আপুনি ভূতৰ কথা মাজতে উল্লেখ কৰিলে, তো মই এটা প্ৰশ্ন সুধিব মন গৈছে, ভূতলৰ কথা পাতি পাইছেনে? ভূত নাই, ভূতলৰ কেনে কথা পাতি আছেনে? ভূত আপোনাৰ নিজক জানাৰ কাৰণে যে চাওক, আমি শ্মশানত যোৱাৰ লগে লগে কি হ'ব, আমি যেন হাইজিন ফেক্টৰ নাথাকে সেইটো এটা কথা আছে, সেইটো কথা যদি আপুনি বাদ দিয়ে শ্মশান যোৱাৰ লগত ঘিণ ভাৱটো নাইকিয়া হয়। শ্মশান যোৱাৰ লগে লগে মানুহ গম যে আমি ইমান যে অহংকাৰ কৰি ফুৰিছিলোঁ, ইমান বিল্ডিং ইমান ফ্লেটত আমি থাকোঁ, কিন্তু আপুনি যেতিয়া মৃত্যুৰ সময়ত মাটিখিনি কিনি ল'ব লাগে, শ্মশানত দিয়া ঘিউখিনিও কিনি ল'ব লাগে, কাৰণ আপোনাৰ একোৱেই নাই। যেনেকৈ আপুনি মাৰ শৰীৰৰ পৰা যেতিয়া আহিছিলে একো কাপোৰ নিপিন্ধাকে, সেই কাপোৰ নিপিন্ধাকেই আপুনি আকৌ যাব লাগে, গতিকে আমি এই যে অহংকাৰ কৰি আছোঁ, গতিকে আমি সদায় কওঁ যদি আপোনাৰ বেছি অহংকাৰ হৈছে এবাৰ শ্মশানত গৈ আহক, যদিহে আৰু বেছি অহংকাৰ হৈছে হস্পিটেলত গৈ আহক, দেখিব যে কেনেকৈ জীৱনটো লাষ্টৰ পৰ্যায়ত কেনেকুৱা থাকে। গতিকে শ্মশানত লৈ মানে ভয় খাব নালাগে, শ্মশান সকলো মানুহে যাব পাৰে আৰু যাব পাৰে, তাত প্ৰে কৰিব পাৰে, একো কথা নাইকিয়া, গতিকে শ্মশান বুলি ভয় খোৱাৰ কোনো কথাই নাই। আৰু ভূতটো নাই, ভয়ে ভূত তাৰাপীঠত মই নিজৰ হোমযজ্ঞ কৰোঁ বা অসমৰ বিভিন্ন ঠাইত আমি হোমযজ্ঞ কৰোঁ, এতিয়ালৈকে ভূতৰ সাক্ষাৎ হোৱা নাই। ভূত ভয়ে ভূত, প্ৰথম অৱস্থাত কিন্তু ভূত বুলি ভয় লাগিছিল, যেতিয়ালৈকে ভয় লাগি আছিলে যেতিয়া আমি দেখিলো যে একোৱেই নাই, দেখোন মানুহৰ ভ্ৰম। শ্মশানত গৈ যে পূজা কৰিব লাগে সেনেকুৱা কোনো কথা নাথাকে, কিন্তু যদিহে আমি অলপ কম সময়ত শক্তি আহৰণ কৰিব লাগে, কম সময়ত ক্লায়েণ্টৰ কাৰণে কাম কৰিব লগা হয়, তেতিয়াহ'লে শ্মশানত যাব লগা হয়। আৰু মই তন্ত্ৰ মন্ত্ৰ বিশেষকৈ মই প্ৰেক্টিচ কৰোঁ, মোৰ জেনেৰেশ্যন বাই জেনেৰেশ্যন তন্ত্ৰ মন্ত্ৰ প্ৰেক্টিচ কৰোঁ, বিশেষকৈ মই তন্ত্ৰ মন্ত্ৰ সকলোৱে জানে যিবিলাক মোৰ ক্লায়েণ্টে চাই আছে, মই অলপ বেছিকৈ পইচা লওঁ তন্ত্ৰ মন্ত্ৰৰ ক্ষেত্ৰত, কিহৰ কাৰণে
কাৰণে কওঁ যে তেওঁলোকে যিটো আমাক পইচা দিয়ে সেই পইচাটো যাতে বেছিকৈ যিহেতু মই লওঁ তেওঁ কামটো সম্পূৰ্ণ হ'ব লাগে আৰু অতি সোনকালে আৰু অতি মানে কোনো ধৰণৰ ভুল ত্ৰুটি নোহোৱাকৈ হ'ব লাগে গতিকে মই শ্মশানত গৈ ক্ৰিয়া কৰোঁ শ্মশানত গৈ মোৰ কষ্ট কৰিবলৈ মোৰো মন নাথাকে কিয় কাৰণ শ্মশান বুলি কোৱাৰ লগতে সদায় ডেঞ্জাৰাছ লোকেল মানুহ আহি পিনি ৰিচেণ্টলি এটা ঘটনা হৈ গৈছে লোকেল মানুহে আমাক অপদস্থ কৰিছে যে কিহৰ কাৰণে আহিছে কলাধন বিচাৰি আহিছে নেকি বাৰে বাৰে কৰি দিছে কলাধন নোটবন্দীৰ সময়ত ক'ত কলাধন পাব কলাধন বিচাৰি কিবা লাভ হ'ব নেকি তো সেইটো নহয় কিন্তু কথাটো কি হৈ যায় আমি ক্লায়েণ্টৰ কাৰণে যিবিলাক আমাৰ ক্লায়েণ্ট থাকে ক্লায়েণ্টৰ যিকোনো সমস্যাৰ সমাধানৰ কাৰণে আমি ব্যস্ত থাকোঁ তাৰ কাৰণে আমি লাঠি চৰ ঘোচা খাব লগা হ'লেও আমি প্ৰস্তুত থাকোঁ কাৰণ যিহেতু আমাৰ পইচা লওঁ হাৰ্ড আৰ্ণ মানি আৰু জোকতকৈ মই বেছি পইচা লওঁ যিটো পইচা বেলেগে লওঁ তাতকৈ মই বেছি পইচা লওঁ সেইটো মই আপোনাক কৈছোঁ কাৰণ মই যিখিনি সাধন কৰি থৈছোঁ সেই সাধনখিনিৰ কাৰণে বহুত ছেক্ৰিফাইচ কৰিব লগা হয় ৱাইফৰ লগত আমি তিনি চাৰি মাহ আমি একেলগে থাকিব নোৱাৰোঁ শুব নোৱাৰোঁ বাচ্চাৰ লগত থাকিব নোৱাৰোঁ এনেকুৱা ধৰণৰ কথা থাকে পিতৃ মাতৃৰ লগত আমি বিভিন্ন ৰেষ্ট্ৰিকশ্যন পালন কৰিব লগা হয় শনিবাৰ মঙলবাৰে নিৰামিষ খাব লগা হয় গেষ্ট্ৰিকৰ প্ৰব্লেম হৈ যায় কাৰণ দিনৰ দিনটো আমি লঘোণে থাকিব লাগে এটা সামান্য বস্তুৰ কাৰণে আমি বিভিন্ন ঠাইলৈ ঘূৰিব লগা হয় বিভিন্ন কষ্ট কৰিব লগা হয় মাটিত থাকিব লগা হয় আমি বহুত ছেক্ৰিফাইচ কৰিব লগা হয় সেই ছেক্ৰিফাইচৰ কাৰণে যিখিনি বস্তু আমি কৰোঁ আৰু কাৰণ আমি অকল শ্মশানত পূজা কৰিলে নহয় যেতিয়া আমাৰ মানুহ আমি তন্ত্ৰমন্ত্ৰৰ কাম কৰোঁ অকল তাবিজ পাথৰ দি আমি শান্ত নাথাকোঁ মানুহৰ ছচাইটিৰ কাৰণে বহুত কাম কৰিব লগা থাকে অনাথ আশ্ৰমত দিব লগা থাকে বিশেষকৈ আমি ছোৱালীবিলাকৰ যিবিলাকৰ অকণমান ফাইনেন্সিয়েল প্ৰব্লেম থাকে তেওঁলোকে বিয়াৰ কাৰণে আমি পইচা দিওঁ কেলে কয় আপোনাৰ ছাগলী কুকুৰ মেকুৰী এনেকুৱা বহুত চেল্টাৰ থাকে য'ত কুকুৰৰ চেল্টাৰ থাকে সেইবিলাকো আমি ডনেট কৰোঁ কাৰণ আমি যদি নকৰোঁ মোৰ ঘৰখন প্ৰব্লেম হ'ব আহিব গতিকে তন্ত্ৰমন্ত্ৰ কৰা প্ৰত্যেক ব্যক্তিয়ে মই নহয় প্ৰত্যেক ব্যক্তিয়ে এই ধৰণৰ সামাজিক কামো কৰিব লগা থাকে সেইবিলাক কামৰ কাৰণে আমাৰ পইচা দৰকাৰ হয় গংগা স্নান প্ৰত্যেক মাহে আমি কৰিব লগা হয় আমাৰ যিটো পৰম্পৰা হয় গুৰুৰ পৰম্পৰা হয় এষ্ট্ৰলজিটো কি হয় আমি কোনোবা এখন ইনষ্টিটিউটৰ আমি শিকিলে চাৰ্টিফিকেট পালে আপুনি কাম কৰি থাকিলে কিন্তু তন্ত্ৰখানিৰ কোনো চাৰ্টিফিকেট নাথাকে গুৰু পৰম্পৰা আমি গুৰুৰ তিনিটা জেনেৰেশ্যনৰ গুৰুক আমি খুৱাব লাগে প্ৰত্যেক মাহতে আমি এটা অংশ তেওঁলোকক দিব লাগে এই ধৰণৰ বহুত ধৰণৰ সমস্যা থাকে আৰু এই ধৰণৰ কামত যিহেতু ৰাতি বিয়লি কৰিব লগা হয় নিজৰ ষ্টাফকো লৈ যাব লগা হয় তেওঁলোককো এক্সট্ৰা পইচা দিব লগা হয় গতিকে সেইটো কাৰণে মোৰ পইচাবিলাক অলপ বেছি হয় তন্ত্ৰমেত্ৰৰ ক্ষেত্ৰত কিন্তু আজি বহুত বছৰ মই যিহেতু কৰি আছোঁ তন্ত্ৰমেত্ৰ কৰি মই মায়াং কামাখ্যা আৰু আপোনাৰ অঘোৰ তন্ত্ৰ তিনিটা মিক্সিং কৰি কৰোঁ বিশেষকৈ সেইকাৰণে আমাৰ তাত ক্লায়েণ্টৰ সংখ্যা তন্ত্ৰলৈ আমাৰ তাত বেছিকৈ আহে ঠিক আছে এতিয়া মই সুধিছোঁ আপুনি বহুত ব্যস্ত একচুৱেলি অনুষ্ঠানটো অকণমান সামৰিব লাগিব এতিয়া কাৰণ তেখেত বহুত বিজি অলৰেডি ক্লায়েণ্ট বহুত আছে চাগে তথাপিতো ইমানখিনি সময় উলিয়াই মোৰ ওচৰত আহিছে ৰাহু কেতুৰ কথা মই আকৌ সুধিছোঁ মানুহে কেনেকৈ গম পায় যে ৰাহুৰ প্ৰব্লেম হৈছে বা কেতু বা শনিৰ যে হৈছে একদম সাধাৰণ ভাষাত যদি কওঁ আপোনাৰ যদি ইলেক্ট্ৰনিক আইটেম বেয়া হৈ আছে ঘৰত মোবাইলটো যদি আপুনি বেয়া হৈ আছে মোবাইল ভাঙি আছে গ্লাছখন ভাঙি আছে নৰ্মেলি বহুতৰ দেখিব মোবাইলৰ গ্লাছখন ভাঙা থাকে দেখিব যে ৰাহুৰ কিবা প্ৰব্লেম ষ্টাৰ্ট হৈছে ইলেক্ট্ৰনিক গেজেট আপুনি আনিছে বেয়া হৈছে বাল্বটো ফিউজ হৈছে সেইবিলাক কিন্তু ৰাহুৰ মানে বেয়া হোৱাৰ এটা সংকেত কেতু সেইদৰে কেতুবিলাকৰ যদি পেটৰ প্ৰব্লেম হৈ আছে আপোনাৰ কামবিলাক লাষ্টত গৈ 90% ৰখি গৈছে ৰাহু বুলি কোৱাৰ লগে মানে সি ধ্বংস কৰে কেতুৱে সদায় লেট কৰে কেতুৱে লক কৰে চৰি শনিয়ে লেট কৰে ৰাহুৱে লছ কৰে আৰু কেতুৱে সদায় লক কৰি দিয়ে লক ইন দ্য চেন্স আপুনি কাম আপুনি দেখিছে কামটো কৰি কৰি গ'ল 90% ৰখি গ'ল চব আপোনালোকৰ চাপ'জ কিবা এটা প্ৰজেক্ট ষ্টাৰ্ট হোৱাৰ কথা হৈ গ'ল চব ৰাতিলৈকে ডান কিন্তু ৰাতিপুৱা গম পালে যে কোনোবা এজনে আহিব নোৱাৰিলে প্ৰজেক্টটো শেষ হৈ গ'ল সেইটো কেতুৰ কাৰণে হয় তো ৰাহু আৰু কেতুৰ যদি প্ৰব্লেম হৈ থাকে আপুনি বিশেষকৈ মন্দিৰ যোৱা ষ্টাৰ্ট কৰি দিয়ক আৰু কুকুৰ মেকুৰী খোৱা ষ্টাৰ্ট বিশেষকৈ প্ৰত্যেক মানুহে গৰু ছাগলী কুকুৰ মেকুৰী কাউৰী এই পশুপক্ষী যদি খুৱাই থাকে তেতিয়াহ'লে গ্ৰহৰ ৰোগৰ পৰা পৰিত্ৰাণ পাই থাকিব পাৰে আৰু বিশেষকৈ ফিজিকেলি চেলেঞ্জ ব্যক্তিক যিহেতু আপোনাতকৈ তেওঁলোক অলপমান ডাউনত আছে তেওঁক আপুনি যদি সহায় কৰে ডেফিনেটলি আপোনাৰ এই ৰাহু কেতু শনি আপোনাক আশীৰ্বাদে দিব ৰাহু কেতু শনি কাৰণে ভয় খাব নালাগে কোনো গ্ৰহই কোনো নাম্বাৰে কোনো মানে হেৰি কোনো হাউচে বেয়া নহয় তাক আপুনি কেনেকৈ ডিল কৰিছে তাৰ ওপৰতে ডিপেণ্ড কৰিব মানুহক হেল্প কৰিবই লাগিব মানুহক হেল্প কৰিলে কি হ'ব ছাৰ আপুনি নাজানে ৰাহু কেতু শনি বেয়া হৈ আছেনে কিন্তু আপুনি কুকুৰ মেকুৰী যদি হেল্প কৰি থাকে তেতিয়া ডেফিনেটলি তেওঁলোকৰ ব্লেছিংছ পাই থাকিলে ৰিষ্ট কটা যায় গতিকে আমি চাওক আপুনি যদি আমি আমি এনেকুৱা ধৰণৰ কাম কৰোঁ চাপ'জ মংগল গ্ৰহটো বেয়া হৈ আছে বা আমি দেখিলোঁ যে হৰস্কোপত এটা এক্সিডেণ্টৰ যুগ দেখিছোঁ তো আমি কওঁ যে আপোনাৰ এটা এক্সিডেণ্টৰ যুগ আছে তাৰ কাৰণে উপায় কি কৰিব আপুনি হস্পিটেলত আপুনি যাওক আপোনাৰ ব্লাডটো চেক কৰক তাৰ এটা চাহ কাপ খাওক নহ'লে কোনোবা যদি আপোনাৰ পেচেণ্ট কোনোবা আপোনাৰ চিনাকি মানুহ হস্পিটেলত এটা খবৰ লৈ আহক আপোনাৰ হস্পিটেল যোৱাও হ'ল তেওঁ খবৰ লোৱা হ'ল আপোনাৰ এক্সিডেণ্ট যুগটো বা আপোনাৰ হস্পিটেলত যোৱা যুগটো অলপ হ'লেও কমি গ'ল এষ্ট্ৰলজাৰজনে আপোনাৰ লাইফটো চেঞ্জ কৰিবই নোৱাৰে তেওঁ আপোনাৰ দেখুৱাই দিব পাৰে যে আপোনাৰ এনেকুৱা এটা বিপদ হ'ব লগা আছে এইখিনি কাম কৰক
পরিমাণটা কমিব আপনার গাড়িত এক্সিডেন্ট হবল আছে মানে সাইকেলত হল গতি আপনার দুর্ঘটনাটা অল্প কম কমি যায় এই ধরনের কামবিল আপনি আমি করবল জেনারেলি ঠিক আছে নিশ্চয় বিরাট ভাল লাগিল আর সচাকে এই কথাবিল আমি জানাটা দরকার দে কেবল যে অ্যাস্ট্রোলজির তাত গেলে অমুক হব তমুক হব সেটা নহয় না কিছু এইবিল নজানো আমি হাতের রেখা চালে কি হয় আর শ্মশানত যাই কিনে যে ইমান পূজা করে শ্মশানক এটাকে বারে বারে কয় শ্মশানক বেয়া নয় সকল মানুষ যাব পারে সকল সময়তে যাব পারে কিন্তু মানুষে কি রাতে একচুয়ালি মানুষও বেয়া করেছে আমার নিচিনা মানুষ বেয়া করেছে এটা সব আমার তন্ত্র বলে কালে আমি এই দেশত আহবই নালে তন্ত্র বলে কলে রঙা কলা কাপড় রঙা ড্রেস ফুড মালা সেটা নয় আপনি বেলেগ যাব নালে মায়ঙত যাও মায়ঙর মায়ঙর নিচিনা তান্ত্রিকটা গোটেই ইন্ডিয়াতেই নাই গোটেই ওয়ার্ল্ডতে নাই চাবো গেটআপ একেবারে সাধারণ গেটআপত থাকে কিন্তু যাকে বহুত বেশি তাবিজ পাথর পিনি মালা পিনি থাকে একচুয়ালি বেশিকে একো নাজানে কারণ আমি তো বহুত বিশ বছর হয়ে গেল ঘুরি ফুরা গম পাওয়া যায় আমি বহুত ধোকা খাইছো আমার এনেকা ধরনের ধোকা হয়ে যায় যে আপনার কিলে কন নেমু টেঙা সর গোল নেমু চুরিরে কাটিলে ব্লাড ওলাই যায় পিছনে গম পাইছো এটা পটাশিয়াম পাওয়ার ম্যাঙ্গানেট দি পেলায় উলিয়াই পেলায় টেস্ট করেছে গতি এনেকা ধরনের ঢোকে বাস চলি থাকে কিন্তু মায়াঙত যদি আপনি যায় আসল তন্ত্রের কথা গম পাব যত একদম সাধারণ হয়ে একদম সাধারণ মানুষই আপনার তন্ত্র করে বহি আছে তন্ত্র মন্ত্রের কারণে ড্রেসর দরকার নাই মানে কয় নয় চীনা বামুন চীনা বামুনের লগ্নে চীন গতি এইবিল তন্ত্র মন্ত্রের কারণে ড্রেসও নালাগে ফুড ফালিও নালাগে মালাও নালাগে আমার দরকার হয়েছে ক্লায়েন্ট জন আহিছে ক্লায়েন্টর কামটো 100% সাকসেসফুল করে দিব লাগে সেটাই হল তন্ত্র আর যিকোনো অ্যাস্ট্রোলজি বা যিকোনো একটা সার্ভিসের মূল উদ্দেশ্য যে আপনি আগত অহা আপনার ক্লায়েন্ট বা আপনার কাস্টমার সকল সমস্যা মানে পয়সা বসুল করে পেলায় হেল্প করা ঠিক আছে নিশ্চয় আর আপনার যদি যিকোনো সমস্যা আর যিকোনো ধরনের সমস্যা আর মানে কি কম আপনাদের বুঝিয়ে পাইছে তেতিয়াহলে দাদার ওসর যাব পারে মই তলত নাম্বারটো দি থাম আর আপনার পর আমি বিদায় লব লাগিব সেগত কি কব আপনি সকলকে কো সকলে হাসি থাকক লোক সহায় করে থাকক আর নিজেও ভালে থাকক ঠিক আছে ধন্যবাদ তেতিয়াহলে ধন্যবাদ